হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই ঘৰতে বনাব লৈছোঁ বৰফি বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ এতিয়া মই কাঁহী এখনেৰে লৈছোঁ ঘিউ বটল এটা ইলাচি পেকেট ময়দা এবাটি আৰু গাখীৰ 3 পেকেট গেছতে তাৱা এখন পতাৰ পাছতে মই ৰিফাইন তেল অকণমান দি লৈছোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই ময়দা বাটিটো দি লৈছোঁ এইখিনি একদম গেছটো কম কৰি পিনে ভাজি ল'ম এইখিনি অকণমান দেৰি ভজাৰ পাছতে মই ঘিউ অকণমান দি লৈছোঁ ঘিউখিনি দিয়াৰ পাছতে অকণমান দেৰি ভাজি ল'লোঁ এইখিনি এতিয়া মই পেকেট গাখীৰখিনি দি লৈছোঁ ইয়াতে এইখিনি হৈ গ'ল এতিয়া মই আকৌ গেছতে আকৌ কেৰাহী এখন পতাৰ পাছতে পানী ঢালি লৈছোঁ চেনি চিৰাপটো বনাবৰ কাৰণে পানীখিনি অকণমান উতল আহোঁতে মই চেনি এবাটি দি লৈছোঁ ইয়াত আৰু দি লৈছোঁ ইলাচিখিনি মই মিক্সিতে গুড়া কৰি ল'লোঁ চেনি চিৰাপখিনি বনাই মেলি হৈ গ'ল মোৰ ভাগৰ চেনি চিৰাপখিনি মই এতিয়া ময়দাখিনিতে দি ল'ম অলপ অলপ দি মিলাই গৈ থাকিম এনেদৰে কেতিয়াবা আপোনালোকে বনাই পিনি খাই চাবচোন খাবলৈ বহুত ভাল লাগে
এখিনি মিলাই পিনি হৈ গ'ল এতিয়া মই কাঁহী এখন লৈছোঁ কাঁহীখনতে ঘিউ লগাই ল'ম যোনখিনি ময়দা মই মিহলাই লৈছিলোঁ সেইখিনি মই কাঁহীখনতে দি লৈছোঁ এইখিনি চামুচখনেৰে মই ধুনীয়াকৈ এটা ষ্টেপ বনাই লৈছোঁ এখিনি মই এতিয়া 2 ঘণ্টামান কাৰণে ফেনৰ হাৱা দি থৈ দিম এয়া 2 ঘণ্টামানৰ পাছত ইমান ধুনীয়াকৈ টান হৈ গৈছে এতিয়া মই এখিনি বৰফি আকাৰত কাটি লৈছোঁ আৰু এয়া কাটি মেলি হৈ গ'ল মই এপিচ হাতেৰে উঠাই চাইছোঁ চাওকচোন দেখিবলৈ ইমান ধুনীয়া লাগিছে খাবলৈ কিন্তু বহুত ভাল লাগিছিলে এই ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই